হয়, মোৰ খুৰা ল'ৰা মুনিন্দ্ৰ বৰা, সি আগতেও তাত আছিলে, কোম্পানীত কাম কৰিছিলে, অহা যোৱা কৰি থাকে মাজে মাজে। আপোনালোকে জানে যে আমাৰ অঞ্চলৰ প্ৰায় ঘৰৰ মানুহে যদি কাৰোবাৰ তিনিজন দুজন ককাই ভাই আছে, এজন আমাৰ পৰিয়ালবিলাকত থাকেই, কাৰণ বানপীড়িত অঞ্চল। সেইটো অঞ্চলত আমাৰ ফালৰ পৰা, আমাৰ সেইটো বৃহত্তৰ গোলাঘাটৰ বিভিন্ন অঞ্চল, বিশেষকৈ মেৰাপানীৰ পৰা আঠগাঁও, আঠখেলীয়া, গোটেই অঞ্চলবিলাকৰ পৰিয়ালৰ বেছিভাগ ল'ৰা, তাৰ হাজাৰ হাজাৰ ল'ৰা ছোৱালী বাহিৰত আছে। মুনিন্দ্ৰ এনেকৈ সি অহা যোৱা কৰে, এটা কোম্পেনীত কাম কৰি আছিলে। এবাৰ আহি সি ঘূৰি যাওঁতে এতিয়াই গোটেই ঘটনাটো ঘটিছে, আৰু খুব অমায়িক আছিল, ভদ্ৰ, কোনো এনেকুৱা কাৰোবাৰ লগত সি কাজিয়া পেচাল কৰিব সেইটো আমি কেতিয়াও ভাবিবও নোৱাৰোঁ। মোৰ ভাইটি যদিও আমি একেলগে পঢ়িছিলোঁ, গতিকে 4 তাৰিখৰ পৰা কোনো সন্ধান পোৱা নাই। এতিয়া আৰক্ষীক আমি এজাহাৰ দিছোঁ ফৰকাটিং থানাত, আৰু আমি SP মহোদয়ৰ লগতো কথা বতৰা পাতিছোঁ। আমি আশা কৰোঁ যে আৰক্ষীয়ে গোটেই ব্যৱস্থা যদি কৰে, তেওঁলোকে যোগাযোগ কৰে ভালকৈ, অন্ততঃ আমাক সন্ধান দিব পাৰিব। গতিকে আমি আৰক্ষী প্ৰশাসনক অনুৰোধ জনাইছোঁ, কাৰণ আগতো এনেকুৱা বহুত ঘটনা ঘটি আছে, বাহিৰত কাম কৰিবলৈ যোৱা, চাকৰি কৰিবলৈ যোৱা মানুহ সন্ধানহীন হয়, বিভিন্ন সময়ত খবৰ পোৱা যায়। কিন্তু আমাৰ আৰু এটা সন্দেহ যে লগত যিকেইজন গৈছে, যাদৱ সোণোৱাল, বিকাশ কছাৰী, ধীৰেণ সোণোৱাল, এই তিনিজনৰ নাম আমি এজাহাৰতো উল্লেখ কৰিছোঁ, কাৰণ তেওঁলোকে যদি মিছিং হৈছিল, তেওঁলোকৰ হেৰাইছিল, লগত যোৱা এজন যেতিয়া নাই, এই কথাটো আচলতে পৰিয়ালৰ লোকক তেওঁলোকে জনাব লাগিছিলে, বা তেওঁলোকে কোম্পানীটো গৈ জনাব লাগিছিল, কিন্তু কোম্পানীকো জনোৱা নাই, পৰিয়ালকো জনোৱা নাই। চুইচ অফ পোৱাৰ পাছত যেতিয়া তেওঁলোকক আমি সোধপোছ কৰিছোঁ, তেতিয়া তেওঁলোকে ইজনে সিজনৰ কথা কয়, সিজনে সিজনৰ কথা কয়। কোনোবা এজনে কয় যে আগৰ ষ্টেচনটো নামি দিলে, কিন্তু সেইটো কেনেকৈ নামি দিব? একে কোম্পানী, একে অঞ্চললৈ আটাইকেইজন গৈছিলে, কোনো কথা বতৰা নোহোৱাকৈ, লক্ষ্যহীনভাৱে বেলেগ এটা ষ্টেচনত কিয় নামি দিব? আৰু যিটো ষ্টেচনত একেলগে নামাৰ কথা আছিল, তালৈ তেওঁ তাত কাম কৰি থকা এজন সতীৰ্থ আগবাঢ়ি নিয়াৰ কথা আছিলে, তেওঁ আহি নাপালেহি। গতিকে গোটেই কথাটো সন্দেহজনক, আৰু গতিকে আমি আৰক্ষীক অনুসন্ধান কৰিবলৈ অনুৰোধ জনাইছোঁ। আৰু যিকেইজনৰ নাম এজাহাৰত উল্লেখ কৰিছোঁ, এই আটাইকেইজনৰ লগত যোগাযোগ কৰি আৰক্ষীয়ে যাতে অনুসন্ধান কৰে, তাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। কাৰণ ই কাজিয়া লাগিবই নোৱাৰে, মুনিন্দ্ৰক আমি ভালকৈ জানো, খুব অমায়িক ল'ৰা, বোলে কাজিয়া লাগিছে, মদ খাইছে, এনেকুৱাও নহয়, মদ পানীও নাখায়, কাজিয়াও নালাগে, একদম ভদ্ৰ ল'ৰা, একেবাৰে ভদ্ৰ, অমায়িক ল'ৰা। গতিকে আমি এইটো মানি ল'ব পৰা নাই, গতিকে পৰিয়ালৰ তৰফৰ পৰা আমি আৰক্ষী প্ৰশাসনক অনুৰোধ জনাইছোঁ, আপোনালোকে খৰতকীয়া কৰক, খৰতকীয়া কৰি মুনিন্দ্ৰক উদ্ধাৰৰ ব্যৱস্থা কৰক। ঘৰ গোলাঘাট জিলাৰ ফৰকাটিং আৰক্ষী থানাৰ অন্তৰ্গত আঠগাঁও পঞ্চায়তৰ গোৱালগাঁৱত। মোৰ দাদা শ্ৰী মুনিন্দ্ৰ বৰা 1 ছেপ্টেম্বৰত চেন্নাইলৈ, মানে ফৰকাটিঙৰ পৰা চেন্নাইলৈ কৰ্মসূত্ৰে গৈ আছিল লগৰ ছজনৰ লগত। আৰু আমি 1, 2, 3 তাৰিখলৈকে আমি খা খবৰ পাই আছিলোঁ ট্ৰেইনত গৈ থাকোঁতে মানে। আৰু দাদা এতিয়া মানে খা খবৰ ওলোৱা নাই, মানে 3 তাৰিখে ৰাতি আমি কথা পাতিছোঁ, কিবা ছিগনেলৰ বিচ্ছিন্ন হোৱাৰ কাৰণে ভালকৈ কথা পাতিব নোৱাৰিলোঁ। কিন্তু 4 তাৰিখে পুৱাই মানে পোৱাগৈ উঠা আছিল চেন্নাই, আৰু 4 তাৰিখে মানে আমি ফোনৰ মানে 4 তাৰিখে ৰাতিপুৱা 7টা বজাত ফোন লগাওঁ যদিও মোবাইলটো চুইচ অফ পাওঁ। চুইচ অফ পোৱাত মানে তেতিয়া লগৰ এজনলৈ ফোন লগালোঁ, তেতিয়া মই সুধিলোঁ তোমালোক পালাগৈ নেকি? তেতিয়া মানে লগৰ এজনে জানিবলৈ দিয়ে যে আমি আৰু 1 ঘণ্টামানৰ পাছত ঠিক নামিমগৈ এনেকৈ বুলি মোক জনায় মানে। তাৰপিছত কিবা চাৰ্জ নাই বুলি কৈ ফোনটো কাটি দিলে মানে, কথাটো ক'ব লওঁতে। তাৰপিছত মানে আমি প্ৰায় আকৌ 10:30 মানত মানে ফোন ট্ৰাই কৰি যদি চুইচ অফ পাওঁ, তেতিয়া আকৌ এজন লগৰে মানে ৰিচিভ কৰে মানে ফোনটো, কইলত ৰিচিভ কৰি মানে ফোনটো মানে কাটি ৰিচিভ হৈ কথাটো মানে কয় যে এই জাষ্ট নামিছোঁ বুলি কয়, কিন্তু অকণমান খুব ইম্পৰ্টেণ্ট কাম এটা আছে বুলি কৈ ফোনটো কাটি দিয়ে মানে। তাৰপিছত মানে আমাৰ দাদাক মানে আগত থকা কোম্পেনীটোৰ মানে লগৰ এজনে মানে দাদাক ষ্টেচনৰ পৰা লৈ যোৱা কথা আছিল, আৰু সেই ৰাতিয়ে মানে দাদাৰ লগত কথা পাতিছিল বুলি এতিয়া আমাক জনাই মানে। কিন্তু তেওঁলোকে আমাক এবাৰো খবৰ জনোৱা নাই যে দাদা মানে ট্ৰেইনৰ পৰা নামি গৈছে বুলি, জনোৱা নাই মানে। তাৰ দাদাৰ লগৰজনে মানে তেতিয়া চেন্নাইত নমা নাই মানে, লগৰজনে মানে ষ্টেচনত নিবলৈ অহাত মানে নোপোৱাত মানে আকৌ কোম্পানীলৈ ঘূৰি যায় লগৰজন। তাৰপিছত তেতিয়া আমাৰ দাদাৰ লগত গৈ থকা এজনলৈ ফোন কৰে মানে, আমাৰ দাদা নিবলৈ অহাজনে মানে, তেতিয়াহে কয় তেওঁলোকে যেন দাদা কালি বাবু মুনিন্দ্ৰ মানে এনেকৈ ৰাতি 1 বজাত বিজয় বৰা আগৰ ষ্টেচনটোত নামি দিয়ে। তেওঁলোকে কিন্তু আমাক এবাৰো জনোৱা নাই বিজয় বৰা এনেকৈ ৰাতি নামি দিছে বুলি তেওঁক মানে জনাইছে মানে, লগৰকেইজনে তেওঁক জনাইছে মানে, তেওঁ ফোন কৰিলে তেওঁলোকে সেইটো এতিয়া কিহৰ কাৰণে নামিছে বুলি এতিয়ালৈকে একো আমি সোধাত মানে সুধিলত মানে এতিয়ালৈকে একো জনোৱা নাই মানে কি কাৰণে নামি গৈছে মানে। নামি গৈছে বুলি দেখিছোঁ বুলি কৈছে, বেগটো লৈ নামি গৈছোঁ বুলি কৈছে, কিন্তু কি কাৰণে নামি গৈছে কি খাতিত মানে আমাক কোৱা নাই এতিয়ালৈকে মানে।
এতিয়া ফোনৰ কোনো যোগাযোগ নাই ফোনৰ এতিয়ালৈকে আজি তাৰিখলৈকে ফোনৰ কোনো যোগাযোগ মানে সুবিধা লগা নাই ফোন মানে স্বাস্থ্যবে দেখাই আছে মানে আগতো তাতে কাম তাতে আগৰ পৰা থাকে অহা যোৱা কৰি থাকে এতিয়া ঘৰলৈ আহি পিনি এতিয়া আকৌ গৈছিলে মানে কিমান দিনৰ পৰা কাম কৰিছিলে আজি দাদা 12-13 বছৰ হৈ গ'ল চেন্নাইত থকা মাজে সময়ে মানে ঘৰলৈ আহি আজি কৰি থাকে মানে বহাগৰ বিহুৰ আগত আহিছিলে মানে বিহুৰ আগত 1 ছেপ্টেম্বৰত গৈছিলে মানে মোক 4 ছেপ্টেম্বৰৰ পৰা সন্ধানহীন হ'ল 4 ছেপ্টেম্বৰৰ পৰা সন্ধানহীন হৈ আছে মানে তেওঁলোকে আমি যদিও আমি পুলিচ থানাত ফৰগাডিঙত মানে জনাওঁ যদিও মানে পুলিচৰ ফালৰ পৰা এতিয়া বৰ্তমানলৈকে একো খবৰ পোৱা নাই আশা কৰিছোঁ পুলিচৰ সন্দেহটো মানে তেওঁলোকে আমাক যদি ততাতৈয়াকৈ তেতিয়াই যদি এটা ফোন কৰি জনালহেঁতেন তেতিয়াও আমাৰ এটা সন্দেহ এটা বেলেগকৈ হ'লহেঁতেন কিন্তু এতিয়া তেওঁলোকৰ ওপৰতো এটা সন্দেহ হয় তেওঁলোকে গোটেই কথাখিনি যেন জানে গোটেই হিষ্ট্ৰীবিলাক মানে সিহঁতে মানে একেটা ষ্টেটমেণ্টকৈ নিদিয়ে মানে এটাক যদি সোধে মানে যাদৱেহে জানে বা এনেকৈ বুলি কয় ইজনে সিজনক মানে ঠেলা ঠেলি কৰে বোলে এই কেছটোৰ লগত মানে যদি সোধোঁ দাদা কিনো দাদা শ্ৰী মুনিন্দ বৰা ঘৰ মোৰ গোৱালগড় গোৱালগড় হয় দাদাৰ প্ৰায় 32 বছৰ ওপৰে হ'ব চেন্নাই শক্তি ইণ্ডাষ্ট্ৰি হয় তাতে মানে কাম কৰি আছিল মানে আৰু সেইকেইজনো মানে লগত যিকেইজনৰ লগত গৈছিলে দুজনমান দাদাৰ লগত আগতে কামো কৰিছিল মানে ভাল চিনাকি হয় মানে তেওঁলোক একেলগে গৈছে মই ষ্টেচনত একেলগে গোটেই 7 মানুহক মানে গাইড মানে থ'ব আহিছোঁ আৰু গাইড থৈ মই পুনৰবতী গৈছোঁ মানে এই লগত যিকেইজন গৈছিলে তেওঁলোক আগৰ পৰা কৰ্মৰত আছিল অঁ হয় হয় তেওঁ দাদাৰ লগত দুজনটো পূৰা একেটা কোম্পানীতে কামো কৰিছিল আগত মানে বাকী 4 জনৰ অন্যান্য কোম্পানীত কাম কৰিছিলে মানে তেওঁলোকৰ এজনৰ নামটো যাদৱ সোণোৱাল আৰু ধীৰেণ কছাৰী আৰু বিকাশ সোণোৱাল আৰু তেওঁলোকৰ মেৰাপানী তৰাণী কোলাজান তৰাণী 6 নম্বৰ তৰাণী বুলি কয় কোলাজানৰ মেৰাপানী থানা মানে এটা কথা স্পষ্ট কৰি কবলৈ কি সন্দেহ কৰিছে মানে হয় হয় মানে মই এটা কথা ঠিক মোৰ মনে কৈছে মানে যেন ক'ৰবাত যেন কিবা এটা হৈছে আৰু তেওঁলোকে যেন খুব মানে জানে কথাবিলাক লুকুৱাব চেষ্টা কৰিছে মানে তেনেকুৱা এটা মোক সন্দেহ হয় মানে তেওঁলোকে যদি এবাৰো যদি জনালেহেঁতেন দাদা যদি নাইকিয়া হ'ল আগদিনাখনে কিন্তু মই ৰাতিপুৱা তেওঁলোকক ফোন কৰোঁ যদিও মানে সিহঁতে মোক এবাৰো নক'লে যেন কালি আপোনালোকৰ দাদা যে গাড়ীৰ পৰা নামি গৈছিল কিন্তু মই সেইদিনাখন মানে 4 তাৰিখ মই পুৱাই ফোন কৰিছোঁ তেওঁলোকক তেওঁলোকেতো মোক এবাৰো কোৱা নাই যে কালি ৰাতি তোমালোকৰ দাদা যেন নামি গৈছে কিন্তু এবাৰো যদি ক'লেহেঁতেন তেতিয়াও এতিয়া আমি সন্দেহ বা তেনেকুৱা এটা নকৰিলোহেঁতেন সিহঁতক মানে হয় মই আৰক্ষী অৱগত কৰিছোঁ কিন্তু আৰক্ষীৰ ফালৰ পৰা এতিয়ালৈকে বৰ্তমান মানে একো মানে খবৰেই পোৱা নাই মানে হয় হয় আমি ফকাডিং লোকেল ফকাডিঙৰ আমি জনাইছোঁ কিন্তু আহ্বান জনাইছোঁ আৰক্ষী এজন কিবা খা খবৰ যে সোনকালে আৰু ততালিকে জনাই যেন আমাৰ আৰু পৰিয়ালো বহুত চিন্তিত আমি বহুত ভাগৰি পৰিছোঁ মই মোৰ নাম শ্ৰী ৰূপক বৰা হয় মই তেখেতৰ ভায়েক হয়